সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বৰালি মাছৰ এটি টেষ্টি ৰেচিপি। আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা মাছকেইপিচ প্ৰথমতে ভাজি ল'ব। আনপিনে বগা সৰিয়হ ক'লা সৰিয়হ মিলাই 4 চামুচ, গোটা নহৰু কেইফুটামান আৰু কাজু 4-5টা, 3টা জলকীয়াৰ সৈতে অলপ পানী দি মিক্সিত এটা সুন্দৰ পেষ্ট বনাই ল'ব। পেষ্টটো বনাই লোৱা হৈ গৈছে। আনফালে মাছকেইপিচো ইলুটি হিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব। তেনে সাধাৰণ ৰেচিপি। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে প্লিজ ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। মাছকেইপিচ ভজা হৈ গৈছে, এতিয়া তুলি ৰাখিব। সেই তেলখিনিতে মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ এফাল দি দিব আৰু পিঁয়াজখিনিৰ ৰং সলনি হোৱালৈকে ভাজিব। এতিয়া তাত বনাই লোৱা সৰিয়হ আৰু কাজুৰ পেষ্টখিনি দি দিব লাগিব আৰু তাৰ পিছতো সৰিয়হ আৰু কাজুৰ কেঁচা গন্ধ গুচি যোৱালৈকে 2 পৰা 3 মিনিটমান সময় ভাজি ল'ব। এতিয়া তাত সোৱাদমতে নিমখ, হালধি গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান ৰঙৰ বাবে দি পুনৰ 2 পৰা 3 মিনিটমান সময় লৰাই মছলাখিনি ভাজিব লাগিব। এতিয়া জোখমতে পানীখিনি দি দিব আৰু ভালকৈ মিহলাই ল'ব। ভাজি ৰখা মাছকেইপিচো একেলগতে দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব। 5 মিনিট পিছত মাছকেইপিচ লুটিয়াই দিব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেন্তে ৰেচিপিটো আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। 5 মিনিট পিছত মাছৰ জোল প্ৰায় খাবৰ কাৰণে ৰেডি। এইখিনি সময়তে গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈকে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।